আমদাদুল হত্যাকাণ্ডত ব্যৱহৃত স্কুটিখনৰ সম্ভেদ লাভ কৰিছে আৰক্ষীয়ে। আমদাদুল হত্যাকাণ্ডত যিখন স্কুটিত মৃতদেহ আনি পেলাই দিছিলে মৃতদেহ চানমাৰীত, সেই আমদাদুল হত্যাকাণ্ডৰ স্কুটি কোনে কেনেকৈ ব্যৱহাৰ কৰিছিলে সম্ভেদ ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছে। আৰু হত্যাকাণ্ডৰ পিছতে স্কুটিখন গুৱাহাটীৰ বাহিৰলৈ নিয়াৰ সন্দেহ কৰা হৈছে। হত্যাৰ সৈতে জড়িত থকাৰ সন্দেহত দুই অভিযুক্তক বিচাৰি অভিযান অব্যাহত ৰাখিছে চানমাৰী আৰক্ষীয়ে। আজি ছয় দিনে হত্যাকাণ্ডৰ মূল অভিযুক্ত গ্ৰেপ্তাৰত কিন্তু ব্যৰ্থ আৰক্ষী। হত্যাকাণ্ডৰ যি মূল মটিভ, সেয়া কি আছিলে, সেই সন্দৰ্ভতো স্পষ্টকৈ কিবা এটা তথ্য ওলোৱা নাই। এই মুহূৰ্তলৈকে ছজনক যি সোধা পোছা কৰা হৈছে, ইয়াৰে এজনক আৰক্ষীয়ে নিজৰ জিম্মাত পাইছে। সোধা পোছা চলিছে হামিদুল ইছলামৰ, যাক শিৱসাগৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিলে, ক্ষিপ্ৰ গতিত আগবাঢ়িছে। কিন্তু আমদাদুল হত্যাকাণ্ডত ব্যৱহৃত স্কুটিখনৰ সম্ভেদক লৈ সম্ভৱতঃ যিহেতু সম্ভেদ আৰক্ষীয়ে পাইছে, আৰু কিছু নতুন তথ্য ওলাব পাৰে। গুৱাহাটী মহানগৰী হেঙেৰাবাৰী দিন ডকাইতি কাণ্ড, গাড়ীৰ গ্লাছ ভাঙি দুৰ্বৃত্তই লুটি নিছে টকা। গুৱাহাটী মহানগৰীত আকৌ এটা ঘটনা য'ত 3 লাখ টকা দুৰ্বৃত্তই লুটি নিছে। এটা দুৰ্বৃত্তই সংঘটিত কৰিছে ডকাইতি কাণ্ড হেঙেৰাবাৰীৰ বৰবাৰী পথটোত, তাত সংঘটিত হৈছে এই ঘটনা। গাড়ীৰ গ্লাছ ভাঙি দুৰ্বৃত্তই লুটিছে 3 লাখ টকা। পথৰ কাষত পাৰ্কিং কৰি থোৱা আছিলে স্কৰ্পিঅ' বাহনখন, আৰু সেই স্কৰ্পিঅ' বাহনখনত টকা আছিলে, টকাৰ বেগ আছিলে, 3 লাখ টকা আছিলে। হেঙেৰাবাৰীৰ পিয়াজিঅ'ৰ শ্ব'ৰুমৰ মালিক কমল কৃষ্ণ নাথৰ বাহনখন CCTVত ধৰা পৰিছে দুৰ্বৃত্তই ধন লুটি নিয়াৰ গোটেই দৃশ্য। গুৱাহাটী মহানগৰীত এনেকৈ পিটপিটাই ফুৰিছে এচাম অপৰাধী, আৰু যিয়ে বিভিন্ন সময়ছোৱাত, আচলতে সেয়া দিনৰ ভাগত ঘটা ঘটনা এটা, য'ত বহু মানুহৰ অহা যোৱা থাকে সেই হেঙেৰাবাৰী পথটোৰে, কিন্তু তাতো কাকোকে কেৰেপ নকৰি দিন দুপৰতে এইধৰণে 3 লাখ টকা লুটি নিবলৈ সক্ষম হৈছে। পাৰ্কিং কৰি থোৱা আছিলে স্কৰ্পিঅ' বাহনখন হেঙেৰাবাৰী বৰবাৰী পথত এই ঘটনা। কিছু সময় পিছতে আমি পোনপটীয়া সম্প্ৰচাৰলৈ লৈ যাম, আৰু যি গোটেই ধন লুটি লৈ যোৱা দৃশ্য, গাড়ীৰ গ্লাছ ভাঙিছে, তাৰপিছত ধনৰ টোপোলা লৈ গৈছে পথৰ কাষত পাৰ্কিং কৰি থোৱা স্কৰ্পিঅ' বাহনখনৰ পৰা, এই গোটেইখিনি দৃশ্য CCTVত বন্দী হৈছে। আৰক্ষীয়ে সেই দিশেৰে অনুসন্ধান আৰম্ভ কৰিছে। কিন্তু আচলতে আটাইতকৈ ডাঙৰ বিষয়টো হৈছে যে এনেকৈ এতিয়া পিয়াপি দি ফুৰিছে দুৰ্বৃত্ত, সুযোগ বুজি থাকে, আৰু সুযোগ বুজি এই মুহূৰ্ততে কাৰোবাৰ টকা লৈ উধাও হয়, কাৰোবাৰ কেতিয়াবা মোবাইল ফোন টানি উধাও হয় মুঠৰ ওপৰত। এই ধৰণৰ ঘটনা গুৱাহাটীত যথেষ্ট বাঢ়িছে শেহতীয়াকৈ, আৰু আৰক্ষীয়ে এই ঘটনাবোৰক এক প্ৰকাৰ ক'বলৈ গ'লে আৰক্ষী কেৰেপ নকৰা হৈছে, আৰক্ষীক যেন ভয় নকৰা হৈছে এই দুৰ্বৃত্তই বা অপৰাধী চক্ৰই আৰক্ষীয়ে কেনেকৈ নিয়ন্ত্ৰণ কৰিব, সেয়া লাখটকীয়া প্ৰশ্ন এটা হৈ পৰিছে। গুৱাহাটীৰ ভিৰ, যথেষ্ট মানুহৰ অহা যোৱা, তাৰ মাজতে এই যিটো ঘটনা আচলতে ঘটিলে, আমি এই মুহূৰ্তত আমি পোনপটীয়াকৈ আমি সংযুক্ত হ'ম আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে। বলেন, আপোনাৰ হাতত কি তথ্য আছে? চাওক গীতাশ্ৰী, কেইটামান মুহূৰ্তৰ পূৰ্বে সংঘটিত হৈছে এই ঘটনা, আৰু যি ঘটনা সংঘটিত হৈছে দিন দুপৰতে সংঘটিত এই ঘটনাক লৈ ইতিমধ্যে আচলতে দিছপুৰ আৰক্ষীৰ তদন্ত অব্যাহত ৰাখিছে যদিও বা, কিন্তু যি মূল দুৰ্বৃত্ত সেই দুৰ্বৃত্ত এইমূলক আয়ত্ত কৰিব পৰা নাই। কিন্তু যিখন বাহনত ঘটনা সংঘটিত হৈছে এই বাহনখন এই মূৰত আমি দেখুৱাইছোঁ যে এই স্থানতে আচলতে দুৰ্বৃত্তই লক্ষ্য কৰি লৈছিলে, এই স্থানতে আচলতে দুৰ্বৃত্তই ভাঙিছিলে গ্লাছ, আৰু সেইখন বাহনে এইখন বাহন আৰু ফৰ্চুনাৰ AS01
DK4949 এই বাহনখনতে দুর্বৃত্ত লক্ষ্য কৰি লৈছিলে কেইটামান মুহূৰ্তৰ পূৰ্বে এই বাহনখন আন এটা প্ৰায় 50 মিটাৰ দূৰত্বৰ এটা পার্কিং স্থানত বাহনখন আছিল আৰু সেই স্থানত দিন দুপৰতেই বাহনখন থকা অৱস্থাতেই আসলে দুর্বৃত্ত লক্ষ্য কৰি লৈ পিনে এই বাহনখনৰ পৰা সেই স্থানৰ পৰা দেখে যি আসলে এটা বেগৰ ভিতৰত প্ৰায় 3 লাখ টকা থকা বুলি দাবী কৰিছে গৰাকী আৰু কৃষ্ণ কমল নাথ নামৰ সেইগৰাকী ব্যক্তিৰ বেগত থকা সেই 3 লাখ টকা ধন লৈ উদ্ধাৰ হয় দুর্বৃত্ত আৰু তাৰ পিছতে মহানগৰ আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছে মহানগৰ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে যদিও বা এই মুহূৰ্তলৈকে মহানগৰ আৰক্ষীয়ে কোনো সংসূত্ৰ উলিয়াব পৰা নাই দুর্বৃত্তৰ চিচি কেমেৰাৰ তথ্য লাভ কৰিছে যিটো প্ৰতিষ্ঠানৰ সমুখ ভাগতে আছিলে সেই প্ৰতিষ্ঠানৰ থকা যি চিচি কেমেৰা সেই চিচি কেমেৰাৰ ভিত্তিত অনুসন্ধান অব্যাহত ৰাখিছে আৰু সেই অনুসন্ধানৰ ভিত্তিত এই মুহূৰ্তলৈকে কিন্তু মহানগৰ আৰক্ষী সফল হ'ব পৰা নাই হয়তো আৰক্ষীক আৰু অধিক হয়তো সময়ৰ প্ৰয়োজন হ'ব কিন্তু সমান্তৰালভাৱে কৈছো যে গুৱাহাটীত 3 লাখ টকা আছিল যে তাৰ টকাৰ বেগ এটা আছিল সেইখিনি কথা হয়তো দুৰ্বৃত্তই জানিছিল বা তথ্য হয়তো আছিল বা এই বাহনখনৰ কৃষ্ণ কমল নাটক হয়তো অনুসৰণ কৰিও আছিল তেনেকুৱাখিনি সন্দেহো হয় বলেন হয় গীতাশ্ৰী আমি যিখন বাহন সেই বাহনখন য'ত পাৰ্কিং কৰা আছিলে তাৰ প্ৰায় 100 মিটাৰ দূৰত্বত এইখন প্ৰতিষ্ঠান যি পিয়াগো কমাৰ্চিয়েল প্ৰতিষ্ঠান এই প্ৰতিষ্ঠান সেইগৰাকী সেইখন বাহনৰে এই প্ৰতিষ্ঠানটোৰ স্বত্বাধিকাৰী তেখেত আৰু আচলতে সঘনে হয়তো সেই স্থানতে এই বাহনখন ৰখা হয় আৰু দুৰ্বৃত্তৰ হয়তো সঘনে লক্ষ্য হয়তো থাকে আৰু সেই লক্ষ্য অনুসৰি পূৰ্বে যি অনুমান সেই অনুমান লক্ষ্য কৰি হয়তো আজিও সেই অভিযান চলাবলৈ চেষ্টা কৰিছে আৰু আজিৰ অভিযানত এক প্ৰকাৰ ক'ব পাৰি যে দুৰ্বৃত্ত সফল হৈছে কিন্তু যি মহানগৰ আৰক্ষীয়ে ইতিমধ্যে চি চি কেমেৰাৰ তথ্য লাভ কৰিছে ফুটেজ লাভ কৰিছে যে প্ৰথমে অৱস্থাত কোৱা হৈছে যে এজন বগা চলা পৰিধান কৰা এগৰাকী লোকেই বাহনৰ সেই গ্লাছ ভাঙিছিলে তাৰ পিছত দেখিব পোৱা গৈছে 3 জন আন 3 গৰাকী লোকক প্ৰত্যক্ষ কৰা দেখিব পোৱা গৈছে চি চি কেমেৰাত গতিকে হয়তো 4 জনীয়া দুৰ্বৃত্তৰ দলে এই আক্ৰমণ এই ঘটনা সংঘটিত কৰিছিলে এতিয়া প্ৰশ্ন হৈছে যে আৰক্ষীৰ হয়তো সঠিক তদন্ত কৰিলে পহলে আহিব সমগ্ৰ ঘটনা মানুহ নথকা পথ এটাও নহয় তাত যথেষ্ট মানুহৰ অহা যোৱা থাকে দিনে নিশাই তাত সেইফালেৰে মানুহ অহা যোৱা কৰি থাকে তাত বহু প্ৰতিষ্ঠান আছে যি প্ৰতিষ্ঠানলৈ লোকসকল যায় বা আহে আৰু দোকান পোহাৰো যথেষ্টখিনি আছে কিন্তু তাৰ মাজতে কোনেও কাকো কেৰেপ নকৰে আৰক্ষীক বিশেষকৈ কেৰেপ নকৰে আৰু দুৰ্বৃত্ত এই ধৰণে সাহস কৰিছে গাড়ী গ্লাছ ভাঙি টকা লৈ যাবলৈ নিশ্চয়কৈ সেয়াই হৈছে গীতাশ্ৰী আৰু দেখিব পোৱা গৈছে যিহেতুকে পথটো যদি চোৱা হয় অতি ব্যস্তপূৰ্ণ এটা পথ আৰু পদপথেৰেও দেখিবলৈ পোৱা হয় সাধাৰণতে যুৱকসকল অহা যোৱা কৰে আৰু তাৰ মাজতে এই ঘটনা সংঘটিত হোৱাটো নিশ্চয়ভাৱে গুৱাহাটী মহানগৰ আৰক্ষীৰ বাবে এটা আশ্চৰ্যজনক ঘটনা আপোনালোকৰ পূৰ্বেও আচলতে সেই স্থানত বাহনখন থাকে ইয়াতে থাকে আমাৰ বাহন তাত আজি যি স্থানত ঘটনা সংঘটিত হৈছে সেই স্থানত নাথাকে নাথাকে কি আচলতে অনুমান কৰিব পাৰে হয়তো লক্ষ্য আগৰ পৰা আছিলে ইয়াৰ পৰা তাৰমানে আমাৰ গাড়ী ডেমো গাড়ী ওলায় সেইটো কাৰণে মই তাকে লৈ গাড়ীখন পাৰ্কিং কৰি দিছিলোঁ পাৰ্কিং কৰি পেলাই আকৌ আহিলোঁ অফিচত আহি পেলাই মানুহ এজন আহিলে কাগজ এটা কাগজ অলপ দিব লাগে সেইকেইটা মই আকৌ গ'লোঁ গাড়ীখনত চাওঁ গ্লাছখন ভাঙা কি অনুমান কৰিব পাৰি কি অনুমান কৰিম এতিয়া কোনে ভাঙিলে চি চি কেমেৰাত হৈছে এটা ল'ৰা না চাৰিটা ল'ৰা আছিলে সেইটোৱে দেখা পাই আছোঁ চি চি কেমেৰাত টকাখিনি কিহৰ আছিল বেগৰ আছিল বেগৰ বেগৰ ভিতৰতে আছিল আগে পিছো তেনেকৈ থাকে নিশ্চয় আমাৰ বেগটো নিশ্চয় থাকে আমাৰ বেগত এনেকৈ থাকে পিছচিটৰ পিছফালে ৰাইট চাইডৰ দাদা যিকেইগৰাকী চি চি কেমেৰাত হয়তো স্পষ্টকৈ প্ৰকাশ কৰিব নোৱাৰি যে কোনকেইগৰাকী লোক আছিলে ক'ব পাৰিনে কিমান নাই 4 জনমান এনেকুৱা দেখা পাই আছোঁ কিন্তু চেহেৰাটো নাহে কিমানমান সময়ত বাহনখন ৰাখিছিলে সেই স্থানত 11:30 বজাত আৰু ঘটনা সংঘটিত হৈছে কিমানমান 11:34 প্ৰায় 4 মিনিটৰ সময়ত ব্যৱধান অঁ সেইখিনি সময়ততো আমি সাধাৰণ যিসকল লোক তাৰ তেখেতসকলেও অহা যোৱা কৰি আছিলে নিশ্চয় কেতিয়াবা প্লেনিং কৰা আছে চাগে সিহঁতৰ আগতীয়াকৈ নিশ্চয় ধন্যবাদ জনাইছোঁ আৰু এই মুহূৰ্তত সেইগৰাকীৰ যিখন বাহনৰ চালকগৰাকীয়ে উল্লেখ কৰিছে যে 11:30 বজাত বাহনখন ৰখা হৈছিলে আৰু 11:34 আচলতে চি চি কেমেৰাত যিখিনি তেখেতসকলে লাভ কৰিছে সেই ধৰণে প্ৰায় 4 মিনিটৰ ভিতৰতে এই ঘটনা সংঘটিত কৰিছে আৰু আগে পিছে আচলতে বাহনখনত তেনেধৰণৰ বেগ এটা থাকে বুলি কোনোবাই হয়তো অনুসৰণ কৰি আছিল তাত যে টকাৰ লেনদেন হয় সেই গাড়ীখনত যে টকা থাকে সেই ধৰণৰ অনুমান হয়তো কৰিছিলে দামী গাড়ী এখন ফৰ্চুনাৰ বাহন এখন তাত এই ধৰণে গাড়ীৰ গ্লাছ ভাঙিছে আৰু তাৰপিছত টকাৰ বেগ প্ৰায় 3 লাখমান টকা আছিল তাত আৰু সেই বেগ লৈ উঠাও হৈছে মুহূৰ্ততে 4 মিনিটমানৰ ভিতৰতে এই কাম কৰিছে দুৰ্বৃত্ত এতিয়া আৰক্ষীক চেলেঞ্জ দি গৈছে আৰক্ষীয়ে কেনেকৈ
দুর্বৃত্ত করে তা নিশ্চয়কই আরক্ষিয়ে অভিযান চলালে হয়তো ধরব পারিব বলেন আমি এই মুহূর্তে বিদায় লোক আপনার ধন্যবাদ কিন্তু এই গোটে ঘটনাটে আরো এবার যেন পোহর আনিছে যে গুয়াহাটি মহানগরী হয়ে পড়েছে সেইমতীয়াকৈ কিমান অসুরক্ষিত রাষ্ট্রীয় ঘাইপথ সম্প্রসারণের নামত এটা প্রকৃতি ধ্বংসযজ্ঞ চলিছে বকর সোতর নম্বর রাষ্ট্রীয় ঘাইপথের দুয়ো কাষে পথ সম্প্রসারণের গয়না লো এফালের কাটি তহিলাং করেছে শতায়ু গড়কা প্রকাণ্ড প্রকাণ্ড গছবর বকর হাখাতি বুন্দাপাড়া খিংরা আদি অঞ্চল সমূহ অবাধ হারত চলিছে এই এই গছ কটা গোটাই কাম কাজব রাইজে বারম্বার প্রতিবাদ করার পিছতো নীরব নির্বিকার হয়ে আছে প্রশাসন শেহতীয়াকৈ ইয়ার বিরুদ্ধে আন্তরাষ্ট্রীয় খ্যাতিসম্পন্ন ছবি পরিচালক রীমা দাসে অভিনেতা আদিল হুসেইন সামাজিক মাধ্যম যোগে তীব্র ক্ষোভ প্রকাশ করেছিল কিন্তু সেয়া জানো কারোবার গাত লাগিছে বা সেই কথা জানো কারোবার কানত পড়ছে জে নিয়ার পিছতো কুম্ভকর্ণ নিদ্রাতেই আছে জেলা প্রশাসন রাইজর দাবি প্রকৃতি ধ্বংসর পরিবর্তে বিকল্প পদ্ধতিরে পথ সম্প্রসারণ করার ব্যবস্থা করা হোক হয় পথ লাগিব সম্প্রসারিত পথও লাগিব কিন্তু এই হারত এনেকৈ গছ ভাঙি আসলতে বা গছ কাটি কিমান উন্নয়নের প্রয়োজন সেয়া বিষয়টি সময় সময় বিতর্কিত হয়ে আহিছে আলোচিত হয়ে আহিছে আর শেহতীয়াকৈ যথেষ্ট প্রতিক্রিয়া হয়েছে গছবর কাটি পেলাক লৈ মানে খবর তিনি দিনে সন্ধান নাই মহানগরীর নিখোঁজ হওয়া ছাত্রর আজিও সন্ধান ওলা নাই ছাত্র চন্দ্রগুপ্ত মন্ডলর রিহাবাড়ি গুরু নানক স্কুলের নিখোঁজ হয়েছিল রিহাবাড়ি গুরু নানক ইংলিশ হাইস্কুলর ছাত্র চন্দ্রগুপ্ত মন্ডল পৌর আরক্ষীর বিরুদ্ধে অভিযোগ আনিছে পরিয়ালে আর তিন দিনে সন্ধান নাই মহানগরীর নিখোঁজ হওয়া এইজন ছাত্রর ঘটনার 12 ঘণ্টার ভিতরে এজাহার দিছিল ভরু থানাত কিন্তু আরক্ষী গুরুত্ব নিদিয়ার অভিযোগ উত্থাপন হয়েছে ইয়ার সহ বিদায় লম নমস্কার।